নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, বেঙেনাৰ এখন টেষ্টি ভাজি। আহকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। এই ভাজিখন খাবলৈ ইমান সোৱাদ লগা হয়, তো বলকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। তাৰ বাবে লৈছোঁ বেঙেনা এয়া গছত লাগি আছিল যিহেতু তাৰ পৰাই মই ছিঙি আনিছোঁ। ফ্ৰেছ বেঙেনা হ'লে খাবলৈ সোৱাদ লগা হয়। ভাজিখন গছত ধুনীয়াকৈ লাগিয়ে আছিল আমাৰ, ইমানকেইটা মই ছিঙি আনিছোঁ। তাৰপিছত বেঙেনাকেইটা ধুনীয়াকৈ ধুই এয়া কাটি ল'লোঁ। আলুটো এনেদৰে গোল গোলকৈ কাটি লৈছোঁ, মানে সৰু সৰু আলু আছিল। তাৰপিছত পিঁয়াজ আৰু নহৰু কেইফুটামান লৈছোঁ। এতিয়া কেৰাহী গৰম হোৱাত এয়া মিঠাতেল দি দিছোঁ অকণমান। প্ৰথমেই মই পিঁয়াজখিনি বহাই দিছোঁ, অকণমান সময় ভাজি ল'ম। এতিয়া মই আলুখিনিও দি দিছোঁ ইয়াতে, গোটেইখিনি আলুৱে দি দিছোঁ। এইখিনি প্ৰথমে ভাজি ল'ম মই। বেঙেনাৰ লগত একেলগে ভাজিলে বেঙেনাৰ গুটিবিলাক ওলাই যায় আৰু বেছি খাবলৈ ভাল নালাগে, সেইবাবে প্ৰথমে আলুখিনি ভাজি লৈছোঁ। এতিয়া দিছোঁ ইয়াত নিমখ, ঢাকনিখন লগাই দিছোঁ কিছু সময়ৰ বাবে। এয়া ধুনীয়াকৈ সিজি গৈছে আলুখিনি। ঢাকনি লগাই ভাজিলে মানে আলুটো সোনকালে ভজা যায়, মানে চব ভাজি এনেদৰে ভজা যায় সোনকালে। তাৰপিছত এয়া ধুনীয়াকৈ ভজা গ'ল আলুখিনি, কাঁহী এখনত ৰাখি দিম। সেইখিনি তেলতে মই বেঙেনাখিনিও ভাজি ল'ম। বেঙেনাৰ লগত একেলগে নহৰু কেইফুটাও দিছোঁ কাটি কিনে। এয়া দিছোঁ মই নিমখ, গোটেইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। বেঙেনা ভাজোতে বাৰু টাইম বেছি নালাগে। এয়া দিছোঁ মই হালধি, এনেতো আমি নৰ্মেলি বেঙেনা ভাজি খাই থাকোঁ বাৰু, কিন্তু আজি ভাবিছোঁ অকণমান বেলেগ ধৰণে ভাজিম। তাৰ বাবে এয়া তেল দিলোঁ মাজতে অকণমান, তাৰপিছত কণীটো মই এনেদৰে বহাই দিলোঁ তাতে। এনেদৰে ভাজি খাই চাবচোন, ইমান বেছি ভাল লাগে। তো যিসকলে বেঙেনা খাই বেয়া পায়, আজিৰ পৰা এনেদৰে বনাই খাবচোন, বহুত বেছি ভাল লাগে খাই। একো মছলা নাই, একো দিব নালাগে আৰু নৰ্মেলি এনেকৈ ভাজিলে ভাল লাগে, বহুত সোৱাদ লগা হয়। এয়া গোটেইখিনি মই মিক্স কৰি দিছোঁ কণীৰ সৈতে। এতিয়া ভাজি ৰখা আলুখিনিও মই ইয়াতে দি দিছোঁ। এতিয়া গোটেইখিনি মই আৰু অলপ ভাজি ল'ম। খুব কম সময়তে হয় এই ভাজিখন, বনাবলৈ বহুত টাইম নালাগে আৰু। তাৰপিছত শেষত দিছোঁ এয়া কেঁচা ধনিয়া, নিদিলেও কথা নাই, কিন্তু দিলে অকণমান ভাল লাগে আৰু। বাকী বেলেগ মছলা কিন্তু একো দিয়া নাই। খুব ধুনীয়া লাগে খাই এই ভাজিখন, এবাৰ বনাই খাই চাবচোন এনেদৰে। এয়া আমাৰ ভাজি ৰেডি হৈ গ'ল, বেঙেনাৰ সৈতে কণী ভাজি। প্লেট এখনত উলিয়াই দেখুৱাই দিছোঁ। এয়া দেখিবলৈ ইমান বেছি ধুনীয়া হৈছে, খাবলৈ বহুত বেছি সোৱাদ লগা হৈছে। ওপৰত এটা কণী আমলেট কৰি দি দিছোঁ, বহুত ভাল লাগে বেঙেনাৰ সৈতে এনেদৰে কণী ভাজিলে। যিসকলে বেঙেনা খাই বেয়া পায়, এনেদৰে ভাজি খাব পাৰে। এয়া ভাতৰ লগত নাইবা ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ আহিছোঁ দেই, বাই বাই।